তো ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিঅ'টোত চেপ্টাৰ 1ৰ মেথছৰ 1.3 যোনটো এক্সাৰচাইজ আছিলে অনুশীলনী আছিলে তাৰ 5 নম্বৰ প্ৰশ্নলৈ আলোচনা কৰা হৈছিল আজি 6 নম্বৰৰ পৰা আলোচনা কৰিম তো ভিডিঅ'টো তোমালোকে শেষলৈ চাই থাকিবা তো প্ৰথমতে প্ৰশ্নটো হ'ল যদি পি আৰু কিউ অখণ্ড সংখ্যা যাৰ একৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাই তেনেহলে পি বাই কিউ আৰ্হিত থকা বিভিন্ন পৰিমেয় সংখ্যা লোৱা যিবিলাকৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু পৰ্যবেক্ষণ কৰা কিউৱে কি ধৰ্ম সিদ্ধ কৰিব অনুমান কৰিব পাৰিবানে তো ইয়াৰ উত্তৰটো হ'ব যে পি বাই কিউ পৰিমেয় সংখ্যাটোক সীমাবদ্ধ দশমিক প্ৰকাশ কৰিবলৈ কিউৰ মৌলিক উৎপাদক 2 বা 5 হাতত থাকিব লাগিব 2 বা 5 মৌলিক উৎপাদকটো হাতত থাকিব লাগিব গতিকে 16 ভাগৰ 7 সীমাবদ্ধ দশমিক 1 কাৰণ 16 = 24 হয় 2 নম্বৰত আছে 25 ভাগৰ 11 এটো সীমাবদ্ধ দশমিক কাৰণ 25 = 52 7 নম্বৰ প্ৰশ্নটো হ'ল তিনিটা সংখ্যা লিখা যাৰ দশমিক বিস্তৃতি অবিৰত আৰু অপুনৰাবৰ্তিত তো ইয়াতে প্ৰথমটো হ'ল √3 হ'ব = 1.7320508076 নেক্সট আহিব √5 0.4472135958 নেক্সট আহিব √10 যাৰ নেকি 3.162277666016 হ'ব এনেকৈ ওলাই গৈ থাকিব তে ইয়াৰ এনসাৰ হ'ব এই তিনিটা নেক্সট আহিলো 7 ভাগৰ 5 আৰু 11 ভাগৰ 9ৰ মাজত থকা তিনিটা ভিন্ন পৰিমেয় সংখ্যা উলিওৱা তাৰ মাজৰ পৰা পৰিমেয় সংখ্যা ওলাব দিছে এইটো কেনেকৈ ওলাম যে 5/7 আৰু 9/11ক দশমিক প্ৰকাশ যে 5/7 এটা পাছক যদি আমি 7ৰে হৰণ কৰি চাবা তোমালোকে হৰণ কৰিলে পাবা যে 0.714285 এনেকৈ ওলাই গৈ থাকিব নেক্সট আহিব 9/11 ইয়াতো ইয়াৰ যোনটো হৰণফল হ'ব হৰণফলটো 0.818181 এনেকৈ ওলাই গৈ থাকিব গতিকে যে এটাকে 5/7 আৰু 9/4ৰ মধ্যৱৰ্তী তিনিটা অপৰিমেয় সংখ্যা হ'ব 0.75075075 চাৰিটা 0 75 এনেকৈ পাঁচটা 0 এনেকৈ বাঢ়ি গৈ থাকিব নেক্সট হ'ব 0.76070 76 700 76 700 এনেকৈ 0 কিটা বাঢ়ি গৈ থাকিব 3 নম্বৰটো 0.80800800800 এই চাৰিটা 0 এনেকৈ এটা 0 বাঢ়ি গৈ থাকিব তো নেক্সট কোৱেশ্চনটো হ'ল যে তলৰ সংখ্যাকেইটাক পৰিমেয় আৰু অপৰিমেয় হিচাপে শ্ৰেণীবিভক্ত কৰা তো এইকেইটা পৰিমেয় আৰু অপৰিমেয় হিচাপে শ্ৰেণীবিভক্ত কৰিব দিছে প্ৰথমটো আছে √23 যোনটো অপৰিমেয় সংখ্যা কাৰণ 23 মৌলিক সংখ্যা আৰু ই পূৰ্ণবৰ্গ নহয় 2 নম্বৰত আছে √225 ইয়াক আমি √15 × 15 কৰিব পাৰোঁ মানে 15 15 গুণ 225 হয় গতিকে আমি √225ৰ বৰ্গমূলটো আমি 15 পাম তো এটাকে 225 এটা পৰিমেয় সংখ্যা হয় কাৰণ ইয়াৰ বৰ্গমূল আছে যদি বৰ্গমূল নাথাকে তেতিয়াহ'লে অপৰিমেয় সংখ্যা হ'ব 3 নম্বৰত আছে 0.3796 পৰিমেয় সংখ্যা যে 0.3796 টো পৰিমেয় সংখ্যা ই এটা সীমাবদ্ধ দশমিক কাৰণ ই 3796তে শেষ হৈছে আৰু পুনৰাবৰ্তি নহয় গতিকে ই এটা পৰিমেয় সংখ্যা নাম্বাৰ 4 আছে 7.478478 এটো অপৰিমেয় সংখ্যা কাৰণ এনেকৈ ওলাই গৈ থাকিব পুনৰাবৰ্তি হৈ থাকিব গতিকে ই এটা অপৰিমেয় সংখ্যা যে ই এটা সীমাহীন বা পৌনঃপুনিক দশমিক বুলিও ক'ব পাৰোঁ তো নেক্সট আহিলে 5 নম্বৰটোত আছে 1.10100100 চাৰিটা 0 পাঁচটা 0 ছটা 0 এনেকৈ বাঢ়ি গৈ থাকিব গতিকে ই এটা অপৰিমেয় সংখ্যা কাৰণ ই ওলাই গৈ থাকিব ই শেষ নহয় যদি শেষ হৈ গ'লে হয় তেতিয়াহ'লে পৰিমেয় সংখ্যা বুলি আমি ক'ব পাৰিলোঁ হয় যে ই এটা সীমাহীন আৰু অবিৰত অপুনৰাবৰ্তিত আজি 1.3টো ইয়াতে কমপ্লিট কৰি দিলোঁ যদি তোমালোকৰ কিবা ডাউট আছে তোমালোকে কমেণ্ট কৰিব পাৰা কমেণ্ট কৰিলে মই নিশ্চয় কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিবা কমেণ্ট কৰিবা ছাবস্ক্ৰাইব কৰিবা লগতে শ্বেয়াৰ কৰি দিবা তো ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিলোঁ জয় অসম